দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি আজি ঘোষণা হ'ব অগপৰ প্ৰাৰ্থী তালিকা দেওবাৰে নিশা উচ্চস্তৰীয় বৈঠকত বৰপেটা আৰু ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰা হয় বৈঠকৰ পিছতে নিশা মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰে অসম গণ পৰিষদৰ নেতৃত্বই লোকসভা নিৰ্বাচনৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্বে জ্যেষ্ঠ অগপ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ প্ৰতিক্ৰিয়া আমি চাৰিখন আসন বিচাৰিছিলোঁ কিন্তু আমাক দুটা সমষ্টিহে দিলে গতিকে আমি দুটা সমষ্টিতে খেলিবলৈ বাধ্য আজি চূড়ান্ত হ'ব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা দিল্লীত বাহৰ পাতি আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আজি সন্ধিয়া ছয় বজাত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠকত চূড়ান্ত হ'ব অসমৰ কংগ্ৰেছ প্ৰাৰ্থী তালিকা 13+1 ফৰ্মুলাৰে প্ৰাৰ্থী তালিকা ঘোষণা কৰিবলৈ সাজু কংগ্ৰেছ 13+1 ফৰ্মুলা অনুসৰি বিৰোধী ঐক্যলৈ এখন আসন এৰি 13খনত প্ৰাৰ্থী দিব কংগ্ৰেছে ডিব্ৰুগড়ৰ বাহিৰে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিবলৈ সাজু হৈছে কংগ্ৰেছ আজি সন্ধিয়া ছয় বজাত দিল্লীত অনুষ্ঠিত হ'ব বৈঠক এই বৈঠকতে চিল মোহৰ লাগিব অসমৰ 13জনীয়া কংগ্ৰেছৰ প্ৰাৰ্থীৰ নাম অসমৰ প্ৰাৰ্থী তালিকাক লৈ আলোচনাৰ পিছতে নাম ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা এতিয়ালৈ প্ৰকাশ হোৱা নাই যদিও ধুবুৰী সমষ্টিত চৰ্চাত আছে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ নাম ৰকিবুল হুছেইনে নগাঁৱৰ পৰা টিকট বিচাৰিছিল যদিও ধুবুৰী টিকট দিয়াৰ সম্ভাৱনাই অধিক আজি ঘোষণা হ'ব বিপিএফৰো প্ৰাৰ্থী তালিকা ওদালগুৰিত অনুষ্ঠিত এখন বিশাল গণ সমাৱেশত প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব দলটোৱে কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিব বিপিএফে চৰ্চামতে দৰং ওদালগুৰি সমষ্টিৰ বিধায়ক দুৰ্গা দাস বড়োক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে উন্নয়নৰ বতৰালৈ আজি নগাঁও আৰু গোলাঘাটলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুয়োখন জিলাত প্ৰায় 1215 কোটি টকা নতুন প্ৰকল্পৰ উদ্বোধন আৰু শিলান্যাস কৰিব মুখ্যমন্ত্ৰীয়ে গোলাঘাটত মুখ্যমন্ত্ৰীয়ে আৰম্ভ কৰিব 732 কোটি টকাৰ প্ৰকল্প গোলাঘাটৰ পৰা মেৰাপানীলৈ পথৰ উন্নয়ন আৰু উন্নীতকৰণ কৰাৰ লগতে পুলিবৰ সন্দিকৈ গাঁও বুঢ়াল ইকচন পথৰ উন্নয়ন আৰু উন্নীতকৰণৰ কাম আৰম্ভ কৰা হ'ব লগতে কৰিতুলৰ পৰা জখলা বন্ধালৈ পথৰ উন্নীতকৰণৰ ভূমিপূজন কৰিব মুখ্যমন্ত্ৰীয়ে গোলাঘাটৰ 571 কোটি টকা ব্যয়েৰে 37টা অন্যান্য প্ৰকল্পৰ কাম আৰম্ভ কৰিব মুখ্যমন্ত্ৰীয়ে ইয়াৰ উপৰিও জখলাবন্ধা জিলা অসামৰিক চিকিৎসালয়ত শিলান্যাস কৰিব মুখ্যমন্ত্ৰীয়ে 100 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হ'ব জিলা অসামৰিক চিকিৎসালয় অত্যাধুনিক সা সুবিধা থাকিব চিকিৎসালয়খনত নগাঁৱতো 483 কোটি টকাৰ প্ৰকল্পৰ শিলান্যাস আৰু ভূমিপূজন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ লগতে জিলাখনত 332 কোটি টকা ব্যয়েৰে 53টা অন্যান্য প্ৰকল্পৰ শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে জাগীৰোডৰ কাগজ কলৰ ভূমিত স্থাপন হ'বলগীয়া ছেমি কণ্ডাক্টৰক লৈ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় 13 মাৰ্চত শুভাৰম্ভ হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেলি শিলান্যাস কৰিব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম কংগ্ৰেছ দলত মানুহ নাই বাবে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব পৰা নাই কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নিৰ্বাচন খেলিবলৈ ভয় খাইছে কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কট কৰিছে কংগ্ৰেছৰ নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব বুলি কটাক্ষ কৰিছে ভৱেশ কলিতাই বিশিষ্ট সংগীত শিল্পী নন্দ বেনাৰ্জীৰ দেহাৱসান গুৱাহাটীৰ এখন ব্যক্তিগত খণ্ডৰ হাস্পাতালত শেষ নিশ্বাস ত্যাগ বিশিষ্ট সংগীত শিল্পীগৰাকীৰ বিগত দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল শিল্পীগৰাকী চিকিৎসাধীন অৱস্থাতে সোমবাৰে পুৱা 4:50 শেষ নিশ্বাস ত্যাগ কৰে সংগীত পৰিচালক নন্দ বেনাৰ্জী লছ এঞ্জেলছৰ ডলবি থিয়েটাৰৰ মঞ্চত জিলিকি উঠিল ক্ৰিষ্টোফাৰ নলানৰ অপেন হাইমাৰ দেওবাৰে নিশা ঘোষণা হ'ল 96 সংখ্যক একাডেমী এৱাৰ্ডছ বিশ্বখ্যাত পদাৰ্থ বিজ্ঞানী অপেন হাইমাৰৰ বায়'পিকখনে লাভ কৰিলে 7টাকৈ অস্কাৰ বিশ্বখ্যাত পদাৰ্থ বিজ্ঞানী অপেন হাইমাৰৰ বায়'পিকখনে শ্ৰেষ্ঠ ছবি শ্ৰেষ্ঠ পৰিচালক শ্ৰেষ্ঠ অভিনেতা শ্ৰেষ্ঠ সহ অভিনেতাৰ লগতে ফিল্ম এডিটিং আৰু চিনে ফটোগ্ৰাফীটো আজৰি আনিলে শ্ৰেষ্ঠতম অপেন হাইমাৰৰ চৰিত্ৰত অভিনয় কৰা কিলিয়ান মাৰ্ফিয়ে লাভ কৰিলে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান অপেন হাইমাৰৰ বায়'পিকখনে ক্ৰিষ্টোফাৰ নলানে লাভ কৰিলে শ্ৰেষ্ঠ পৰিচালকৰ সন্মান অস্কাৰ লাভ কৰি অভিনেতা কিলিয়ান মাৰ্ফিয়ে তেওঁৰ অস্কাৰ বিশ্বৰ সকলো শান্তি ৰক্ষকৰ প্ৰতি উৎসৰ্গা কৰে আনহাতে ৰবাৰ্ট ড্ৰাউনি জুনিয়ৰে লাভ কৰিলে শ্ৰেষ্ঠ সহ অভিনেতাৰ সন্মান অপেন হাইমাৰ ছবিখনত আমেৰিকাৰ প্ৰাক্তন বাণিজ্য সচিব লেভি ষ্ট্ৰছৰ চৰিত্ৰত অভিনয় কৰিছিল ৰবাৰ্ট ড্ৰাউনি জুনিয়ৰে 96 সংখ্যক একাডেমী এৱাৰ্ডছত শ্ৰেষ্ঠ অভিনেত্ৰীক অস্কাৰ লাভ কৰিলে এমা ষ্ট'নে পোৰ থিংছত কৰা অভিনয়ৰ বাবে এমা ষ্ট'নে লাভ কৰিলে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান এগৰাকী অভিনেত্ৰীয়ে লা লা লেণ্ড ছবিত কৰা অভিনয়ৰ বাবেও 2017 চনতো লাভ কৰিছিল শ্ৰেষ্ঠ অভিনেত্ৰীৰ অস্কাৰ এৱাৰ্ডছ প্ৰাৰ্থিত্ব লাভৰ পিছত আজি প্ৰথমবাৰলৈ ডিব্ৰুগড়ত উপস্থিত হ'ল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ আগমনক লৈ দলীয় কৰ্মীৰ মাজত ব্যাপক উৎসাহ ডিব্ৰুগড় বিমানবন্দৰত সোণোৱালক আদৰিবলৈ দলীয় নেতাকৰ্মীয়ে প্ৰস্তুতি চলালে তেজপুৰত এছ এছ বি জোৱানৰ আত্মহত্যা এছ এছ বি দেৱেন্দ্ৰ নগৰত দেওবাৰে সন্ধিয়া সংঘটিত হয় এই ঘটনা ৰাজস্থান যুঁজনুৰ কপিল দাৰা নামৰ জোৱানজনে সেনা চাউনিত চিপ লৈ আত্মহত্যা কৰে মঙলবাৰী শিৱসাগৰ ডিমৌ ৰাইচাত বিশাল জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে ডিমৌ গ্ৰাম্য ক্ৰীড়াংগন খেলপথাৰত শুভ উদ্বোধন কৰি ৰাইজৰ বাবে মুকলি কৰিব প্ৰায় 600 কোটি টকাৰ বিভিন্ন আঁচনি তথা প্ৰকল্পৰ আধাৰশিলা
টিএমসি প্রার্থী ঘোষণার পাছত অসন্তুষ্টি প্রকাশ করলে জ্যেষ্ঠ নেতা জয়রাম রমেশে। পশ্চিমবঙ্গের সকল রাজ্যত আসন বুঝাবুঝি নকরিলে তৃণমূল কংগ্রেসে। শেষ মুহূর্ত তৃণমূল কংগ্রেসে নিজাক ঘোষণা করে প্রার্থী তালিকা। তৃণমূলের এই সিদ্ধান্ত দুর্ভাগ্যজনক আখ্যা। লোকসভা নির্বাচন মোদীক চাই ভোটদান করব ভোটারে, রঙাপারাতে মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। মুসলমান মহিলা আর যুবতীসকলক মোদী সরকার অন্যতম হিতাধিকারী, রঙাপারাত রাজহুয়া সভাতে মন্তব্য করলে মুখ্যমন্ত্রী। ঘোষলৈ হাতে লুটে গ্রেপ্তার হল শিলচরের এজন আরক্ষী বিষয়া। শিলচরের ঘুনগুড় আরক্ষী চকীর এএসআই নুমন উদ্দিন আহমেদক গ্রেপ্তার করা হয়। দুর্নীতি নিবারকে গ্রেপ্তার করে দুর্নীতিগ্রস্ত নুমন উদ্দিনক। চুরি বাইক উদ্ধারের বাবে ঘোষ লওঁতে থানার ভিতরতে গ্রেপ্তার করে। শদিয়াত পথ দুর্ঘটনা নিহত হয়েছে এগারী ছাত্রী। ঢলা শদিয়া সেতুর উপর এখন বাহনে মহতিয়াই নিয়ে ছাত্রীগীক। নিহত ছাত্রীগী টিংরায় জ্যোতিষ্মা বরগোহাঁই। দুর্ঘটনায় আহত হয়েছে এখন আল্টো বাহনের কেবাগী আরক্ষী। দুপকার হালধিয়াটিত সংঘটিত হওয়া এক দুর্ঘটনায় আহত হয়েছে কেবাজনও। এখন টেম্পো দুর্ঘটনায় পতিত হওয়াত এগারী মহিলার থিতাতে মৃত্যু হয়। নিহত মহিলাগীর নাম সঞ্জিতা গোর। এই দুর্ঘটনায় শিশু মহিলাসহ আহত হয়েছে আন চারিগী লোক। মহানগরীর নুনমাটিতো সংঘটিত হয়েছে এক দুর্ঘটনা। নুনমাটির সেক্টর তিনিত বাইক আর চারিচকীয়া বাহনের মুখোমুখি সংঘর্ষ। দুর্ঘটনায় গুরুতরভাবে আহত হয়েছে বাইক আরোহীজন। সেক্টর তিনির পেট্রোল পাম্পর সমীপতে সংঘটিত হয়েছে এই ঘটনাটি। দেওবারের মাজুলি আর নিমাতির মাজত আরম্ভ নৈশ ফেরি সেবা। এম ভি জাহ্নবী নামের জাহাজে সন্ধ্যা 6:30 বজাত আরম্ভ হয়েছে নৈশ সেবা। অনলাইন যোগে উপলব্ধ হব নৈশ ফেরি সেবার টিকট। মাজুলির অফলামুখ ঘাটের পর আরম্ভ হয়েছে ফেরি সেবা। 14 মার্চত ভ্রমণ করব প্রতিরক্ষা মন্ত্রী রাজনাথ সিং। বরপেটার এখন জনসভাত অংশ লব প্রতিরক্ষা মন্ত্রীগী। রাজনাথ সিংর সভাক ল তৎপর গণ পরিষদ আর বিজেপি কর্মী সকল। রাজনাথ সিংর সভা সফল করবলে দেওবারে বৈঠকত বহিল অগপ বিজেপির নেতা কর্মী। কাজিরঙ্গার বিভিন্ন ঠাইত বিজেপি প্রার্থী কামাখ্যা প্রসাদ তাসার প্রচার। কংগ্রেসের সম্ভাব্য প্রার্থী রোজলিনা তির্কীক সমালোচনা তাসার। কামাখ্যা তাসাক চালানী প্রার্থী আখ্যা দিয়েছিল রোজলিনা তির্কীয়ে। রোজলিনা পড়া শুনা করার পরামর্শ দিলে কামাখ্যা প্রসাদ তাসায়। নগাঁত সহস্রাধিক লোকের বিজেপির যোগদান। ঢিঙর বরসাপুরি পঞ্চায়েতের সহস্রাধিক কংগ্রেসীয় বিজেপির যোগদান করে। বরসাপুরি গাঁও পঞ্চায়েতের কংগ্রেসের সভাপতি বিজেপির যোগদান। বিশাল সমদলে বিজেপির যোগদান করলে সভাপতি ইজ্জত আলিয়ে। বরপেটা আইন মহাবিদ্যালয়ের সোণালী জয়ন্তী বর্ষর সামরণি অনুষ্ঠান। 8 মার্চের তিনদিনিয়া অনুষ্ঠানের সামরণি পড়ল। অন্তিম দিনা উলিওয়া হয় বর্ণিল সাংস্কৃতিক শোভাযাত্রা। কৃষি বিভাগের সচিব তেজ প্রসাদ ভূষালে মুক্তি করে সাংস্কৃতিক শোভাযাত্রা। তামুলপুরত সংঘটিত হয়েছে ভয়ঙ্কর পথ দুর্ঘটনা। নিয়ন্ত্রণ হেরায় দ গাঁতত পড়ল এখন বাইক। দুর্ঘটনার থিতাতে নিহত এজন লোক আর আহত হয়েছে আন এজন। নিহত লোকজনের নাম হয়েছে ভাস্কর দৈমারী। গুরুতরভাবে আহত হীরক জ্যোতি হরণীয়া নামের আন এজন। নিজের হাম হাসপাতালত দেওবারে উত্তপ্ত পরিস্থিতি। রোগীর আত্মীয়র সঙ্গে সংঘাত। হাসপাতালের চিকিৎসক আর কর্মচারী জরুরি বিভাগত চিকিৎসকের অনুপস্থিতির বাবে সংঘাতের সূত্রপাত ঘটে। পরস্পরক মারপিট করার অভিযোগ দুইপক্ষের। আরক্ষী উপস্থিতির পরিস্থিতি নিয়ন্ত্রণ করে। মরিগাঁওত নাগরিকত্ব সংশোধনী বিধেয়ক বাতিলের দাবীত 12 ঘণ্টা অনশন আসর। সদৌ মরিগাঁও জেলা ছাত্র সন্থার উদ্যোগত মরিগাঁওর গান্ধী ভবনত রূপায়ণ করা অনশন কার্যসূচীত অংশগ্রহণ করেছে জেলাখনের ছাত্র নেতা কর্মীসকলে। ডিব্রুগড় মুখ্যমন্ত্রী হুঙ্কার দিয়ে আসর সাধারণ সম্পাদক শঙ্কর জ্যোতি বড়ুয়ার প্রতিক্রিয়া। নাগরিকত্ব সংশোধনী বিধেয়কের বিরুদ্ধে অব্যাহত থাকিব প্রতিবাদ। জোর সমদলের ন্যায় যুঁজ চলি যাব বলে মন্তব্য করলে ছাত্র নেতাগিয়ে। নাগরিকত্ব সংশোধনী আইন বাতিলের দাবীরে সদৌ ছাত্র সন্থার অনশন কার্যসূচী। মহানগরীর দীঘলীপুখুরী পারত দেওবারে পুয়া 7 বজার আরম্ভ হয় অনশন কার্যসূচী। কামরূপ জেলা ছাত্র সন্থার উদ্যোগত 12 ঘণ্টা অনশন কার্যসূচী। কাক লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার প্রতিক্রিয়া। কা যদি বেয়া উচ্চতম ন্যায়ালয় নিজে বাতিল করব। আইএমডিটি আইনও উচ্চতম ন্যায়ালয় বাতিল করেছিল। আইএমডিটি আইন বাতিলের বাবে কোনো আন্দোলন হওয়া নাছিল। কার বিরুদ্ধে এটি আন্দোলনের কোনো অর্থ নাই বলে মন্তব্য করলে মুখ্যমন্ত্রী। মিলাচিপাড়াত কার বিরুদ্ধে সদৌ ছাত্র সন্থা আর 30 জনগোষ্ঠীয় 12 ঘণ্টা অনশন কার্যসূচী রূপায়ণ। ধুবুরী জেলা ছাত্র সন্থার উদ্যোগত মিলাচিপাড়া জেলা ছাত্র সন্থা কার্যালয় সম্মুখত নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করা হয়। তিনিচুকীয়াত আসুর 30 জনগোষ্ঠীয় সংগঠনের 12 ঘণ্টা অনশন। নাগরিকত্ব সংশোধনী বিধেয়ক বাতিলের দাবীত সদৌ ছাত্র সন্থার আহ্বান মর্মে সদৌ তিনিচুকীয়া জেলা ছাত্র সন্থায় অনশন কার্যসূচী রূপায়ণ করে। দরঙ্গর পূব নাওদিয়াত এগারী মহিলা শ্রমিকক ধর্ষণ করে হত্যা করে দুই বাসন্ধ্য। হত্যা করে পূব নাওদিয়ার এনজেএম ইটাভাটার চুলাত ভরাই থাকলে মৃতদেহ। মহিলাগীর স্বামীর এজাহারের ভিত্তিত আরক্ষী তদন্ত করে গ্রেপ্তার করে বালারাম হিমরুং আর দেবান মুর্মু নামের দুই লম্পতক। কারাগারের ওলাল গুয়াহাটির কুখ্যাত মাটির দালাল তাপস চৌধুরী। মহানগরীর ভয়ঙ্কর নামজারী জালিয়াতির মাস্টার মাইন্ড আছিল তাপস। আজিলে আরক্ষী বিচারি নাপালে তাপসর দুই সহযোগী সীমান্ত চৌধুরী আর হাবিল আহমেদক। আরক্ষী দুর্বল কেসদারির বাবে কেটামান দিনের ভিতরতে মুক্তি হল তাপস। আজিও পলাতক দুই অভিযুক্ত সীমান্ত আর হাবিল। আনকি আরক্ষী দুর্বলতার বাবে অগ্রিম জামিনও পালে অভিযুক্ত সীমান্ত চৌধুরী। ধনের বিনিময়ত আরক্ষী দালাল চক্রটুক রক্ষণাবেক্ষণ দিয়ার অভিযোগ। ভুক্তভোগী সোমেশ্বর টুমুঙর গোচর অভিযুক্ত আছিল দালাল তাপস আর সীমান্তকে। দেওবারে কামাখ্যা রেল স্টেশনত জি আর পিয়ে অভিযান চলায় এজন যাত্রীর 2 পেকেট ব্রাউন সুগার জব্দ করে। 27 গ্রাম ব্রাউন সুগার সহ আটকাধীন লোকজন মণিপুর থৌবাল জেলার ওয়াহিদুর রহমান।
ধর্মনগরের লালচরাত 11 কেজি গাঁজা সহ এখন মোটরসাইকেল জব্দ করা হয়। ধর্মনগরের প্রা কদমতলা অভিমুখে গিয়ে থাকা অবস্থা দুজন বাইক আরোহীর পর আরক্ষী জব্দ করে গাঁজাখিনি। ধৃত দুজন হয়েছে জুনত আহমেদ আর জয়বুল হক। বিলাসীপাড়াত পুনের সক্রিয় গরু সরবরাহকারী চক্র। বাংলাদেশ হলে গরু সরবরাহকারী চক্রের বিরুদ্ধে হালকুচা আরক্ষী অভিযান। অভিযানত বিলাসীপাড়া মহকুমার খেরডুবির পর আরক্ষী খেদি খেদি জব্দ করে বাংলাদেশ অভিমুখী 7টাক গোধন। আন্ধারক সুযোগ লো পলায়ন করে গরু চুর আর গো মাফিয়ায়। বরপেটার রোডত এবার কুকুর চুরের সন্ত্রাস। পথর কুকুর বিলাসী গাড়িতে চুর করে বহিরাজ্যে প্রেরণ করা হয়। 9 মার্চর প্রতি নিশা চুরে বরপেটা রোডের 7 নং ওয়ার্ডের আরণ্যকর গাড়ি উঠাই লোক বাটর কুকুর। সিসিটিভিত আবদ্ধ হল দৃশ্য। শোণিতপুরক ঘোড়ামারীত 1370 কোটি টাকার প্রকল্পের শুভারম্ভ আর আধারশিলা স্থাপন করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। জেলাখন 32খন অ্যাম্বুলেন্স মুক্তি করলে মুখ্যমন্ত্রীগিয়ে। দুটো সংবাদত আর খবর আছে। সময় সমূহ বাণিজ্যিক বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান। স্ট্রং মানে মাইথন স্টিল। রাজ্যজুড়ি অব্যাহত রাজ্য সরকারের বিকাশ যাত্রা। অন্যান্য প্রান্তর সমান্তরালভাবে কলিয়াবরতো অনুষ্ঠিত হব বিকাশ যাত্রা অনুষ্ঠান। কলিয়াবরত প্রায় 250 কোটি টাকার আসনির আধারশিলা স্থাপন করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। সোমবারে কলিয়াবরের নন্তলীর আড়িমরাত আদর্শ মহাবিদ্যালয় আধারশিলা স্থাপন করব। তার পাছতে কৰিতুলত অসমমালা আসনির অধীনত কৰিতুলৰ পৰা শিলঘাট হয়ে জখলাবন্ধালৈ 14.93 কিলোমিটার দৈর্ঘ্যর পথচোৱা নির্মাণ কার্যর আধারশিলা স্থাপন করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ঢিকাজুলীর চিতলমারী 300 কোটি টাকা ব্যয়ের নির্মাণ করবলে লওয়া 50 মেগাওয়াট ক্ষমতার একটা সৌর শক্তি প্রকল্পর ভূমিপূজন আর শিলান্যাস উন্মোচন করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। 2025 চনের এপ্রিলত এই প্রকল্পটি সম্পূর্ণ করার লক্ষ্য সরকারের। ব্রহ্মপুত্র পাড়ৰ 864 বিঘা ভূমিত এই সৌর শক্তি প্রকল্পটি স্থাপনের উদ্যোগ গ্রহণ করেছে অসম শক্তি বিতরণ কোম্পানি লিমিটেডে। প্রকল্পটি রূপায়ণের দায়িত্বত আছে SJVN গ্রীন এনার্জি লিমিটেড নামের সংস্থাটি। সোমবারে কলিয়াবরের না শঙ্করস্থিত ডক্টর টি আউ স্টেডিয়ামত নবনির্মিত প্যাভিলিয়ন গ্যালারি ক্রীড়া ভবন উদ্বোধন করব মুখ্যমন্ত্রী। 2021 চনত ক্রীড়াপ্রেমী রাইজক স্টেডিয়ামখন সম্পূর্ণক নির্মাণ করার প্রতিশ্রুতি দিয়েছিল মুখ্যমন্ত্রী। লোকসভা নির্বাচনের পাছতে পুনের হুইসেল বজাব মুখ্যমন্ত্রী। এবার হুইসেল বজার লগেলগে আরম্ভ হব টির জুয়া অবৈধ লটারির বিরুদ্ধে অভিযান। মুসলপুর সাংবাদিকক সম্বোধন করে এই কথা প্রকাশ করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। গৌরব গগৈক লো ভবিষ্যৎবাণী মুখ্যমন্ত্রী। 3টা সমষ্টির বাইরে বাকি সমষ্টি জয়ী হব নয় গৌরব গগৈ। কিন্তু করিমগঞ্জ নগাঁও আর ধুবুরীত কিয় হয় নাজানো কি হয় নাজানো বলে মন্তব্য করলে মুখ্যমন্ত্রী। গুৱাহাটী সমষ্টিৰ আৰম্ভ কংগ্ৰেছ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। লক্ষণীয়ভাৱে এই পৰ্যন্ত কংগ্ৰেছে গুৱাহাটী প্ৰাৰ্থী ঘোষণা কৰা নাই যদিও মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। ধুবুৰীত বাদী নগাঁও আৰু কৰিমগঞ্জত ভাল যুঁজ দিব বিজেপিয়ে। জাগীৰোডত দেওবাৰে মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য। নগাঁও ধুবুৰী আৰু কৰিমগঞ্জত মুছলমানৰ সংখ্যাগৰিষ্ঠতা বেছি সেয়েহে তাত বদৰুদ্দিন আজমলে ডাঙৰ ডাঙৰ কথা কোৱাটো স্বাভাৱিক বুলি কলে মন্ত্ৰী পীযুষ হাজৰিকাই। 13 মার্চত জাগীরোডলে যাব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। জাগীরোডর নগাঁও কাগজ কলর ভূমিত স্থাপন হবলগিয়া সেমি কন্ডাক্টর প্রকল্পটি ভার্চুয়াল আধারশিলা স্থাপন করব প্রধানমন্ত্রীগিয়ে। বোকাখাতত এবার বিরোধী কটাক্ষ শিক্ষামন্ত্রীর অনুজ বেগুর। বিরোধী আজিলেক এখনো মহিহতিয়া এজেন্ডা ঠিক করবা নাই গতি বিজেপি মিত্রজোটর সম্মুখত বিরোধী প্রায় নাই বলে মন্তব্য করলে শিক্ষামন্ত্রী বেগুয়ে। গহপুরত মুখ্যমন্ত্রী উদ্যমিতা আসনের লাখপতি বাইদেউসকলের মাজত ব্যাপক ব্যস্ততা। গাঁয়ে ভূঁয়ে মহিলাসকলে একগোট হয়ে আলোচনা কেবল লাখপতি বাইদেউর আসনের কথা। সকল মহিলা লাখপতি বাইদেউর প্রপত্র পূরণত এতিয়া ব্যস্ত। প্রাক্তন কংগ্রেসী মন্ত্রী নূরজামাল সরকারের বাসগৃহত শোণিতপুর লোকসভা সমষ্টির বিজেপি প্রার্থী রঞ্জিত দত্ত। উল্লেখযোগ্য যে নূরজামাল সরকার আর রঞ্জিত দত্তর পিতৃ একালত একে সময়তে গাঁও পঞ্চায়েতের সদস্য আছে। বিপিএফর চূড়ান্ত প্রার্থী তালিকা ঘোষণার পূর্বেই মনোনয়ন পত্র দাখিলের হাজু রাজকুমার পৃথ্বীরাজ নারায়ণ দেব ম্যাচ। বিপিএফ দলের প্রার্থীর প্যানেলিস্টত নাম থাকা সত্ত্বেও এটা স্বীকৃতিপ্রাপ্ত রাজনৈতিক দলের প্রার্থী হিসাবে কোকরাঝার লোকসভা সমষ্টির প্রতিদ্বন্দ্বিতা করব বলে দাবি রাজকুমার পৃথ্বীরাজর। লোকসভা নির্বাচনের প্রাক্ষণত পুনের প্রতিশ্রুতির বন্যা বয়াইছে সাংসদ তপন কুমার গগৈ। 16.39 কোটি টকীয়া শিবসাগর নগরের পানী যোগান আঁচনিখন বিগত 16 বছরে কার্যকরী নহল। বিগত লোকসভা নির্বাচনের সময়ত সাংসদগুলো এই পানী আঁচনিখন কার্যকরী করবলে আশ্বাস দিছিল যদিও আজিলেক কার্যক্ষম নহল। মহানগরীর বেলতলাস্থিত রাজ্যিক বিজেপির কার্যালয় যোগদান কার্যসূচী অনুষ্ঠিত হয়। সভাপতি ভবেশ কলিতার উপস্থিতি দেওবারে বিজেপির যোগদান করলে শতাধিক নতুন কর্মকর্তায়। লোকসভা নির্বাচনের পূর্বে নলবারীর বরক্ষেত্রী কংগ্রেসত খহনিয়া। কংগ্রেসের বিধায়ক দিগন্ত বর্মনের বরক্ষেত্রী সমষ্টির মোকালমত বিজেপির বৃহৎ যোগদান অনুষ্ঠান। সমষ্টিটির 2 সহস্রাধিক কংগ্রেস কর্মী আনুষ্ঠানিকভাবে যোগদান করলে বিজেপি। কংগ্রেসের দুর্গস্বরূপ বিশ্বনাথর সোয়াগুড়ি 270 জনে যোগদান করলে বিজেপি। দেওবারে এই উপলক্ষে প্রাক্তন মন্ত্রী নূরজামাল সরকারের ঘরের সমীপত বিজেপির বিশ্বনাথ মন্ডলের এখন যোগদান সভা অনুষ্ঠিত হয়।
চিৰাঙৰ পানবাৰীত মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা স্থাপন অসম চৰকাৰৰ বিকাশ যাত্ৰাৰ অধীনত বিজনেছ বিধায়ক অজয় কুমাৰ ৰায় উদ্বোধন কৰিলে সৰ্বমুঠ 35 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া পানবাৰী মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা এফালে বৰপেটা লোকসভাৰ টিকটক লৈ ফণীভূষণ চৌধুৰীৰ দুধুৰমুধুৰ স্থিতি আনফালে আকৌ লোকসভাৰ নিৰ্বাচনৰ প্ৰচাৰ সভাক লৈ তৎপৰ বিধায়ক তথা অগপৰ বৰপেটা লোকসভাৰ সম্ভাব্য প্ৰাৰ্থী ফণীভূষণ চৌধুৰী 14 মাৰ্চত বৰপেটাত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ আগমনক লৈ তৎপৰ অগপয় দেওবাৰে বৰপেটা লোকসভা সমষ্টি ভিত্তিত এখন সভা অনুষ্ঠিত কৰে সভাখনত ফণীভূষণ চৌধুৰীৰ লগতে উপস্থিত থাকে ভূপেন ৰয় গুণীন্দ্ৰনাথ দাসৰ লগতে বৰপেটা বঙাইগাঁও নলবাৰী বজালী আদি জিলা অগপৰ নেতৃত্ব অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ প্ৰতিবাদত সহযোগ আপ অসমৰ মাননি বৃদ্ধি কাৰ্যকৰীকৰণৰ দাবী সংগঠনটোৰ 15 ফেব্ৰুৱাৰীৰ পৰাই গুৱাহাটীৰ সচলত ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাই উজাই দেৱস্থানত আমচৰ সাংগঠনিক কৰ্মশালা কৰ্মশালাত শৈক্ষিক উত্তৰণৰ পোষকতা সংগঠনটোৰ সংখ্যালঘু অঞ্চলত বাল্য বিবাহ নিষেধ হ'ব লাগে বুলি অনুষ্ঠানৰ মুকলি সভাত এই আহ্বান কেন্দ্ৰীয় সাধাৰণ সম্পাদক মিন্নাতুল ইছলামৰ গোৱালপাৰা লক্ষীপুৰ নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা মা কালী মন্দিৰৰ প্ৰতিমা বিসৰ্জন দিবলৈ গৈ দুৰ্ঘটনাত পতিত হয় এখন বলেৰো পিকআপ বাহন এই দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 12 জনকৈ লোক আহত কেইজনক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি আজিৰ বৰ্ণিত ভয়ংকৰ পথ দুৰ্ঘটনাত ইয়াতে এজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে আন 10 জনকৈ লোক বলেৰো পিকআপ ভান আৰু বাইকৰ মাজত হোৱা সংঘৰ্ষত মুকালমুৱা চাউলখোৱা পাৰৰ ফুলবৰ আলী নামৰ এজনৰ মৃত্যু হৈছে মায়ঙত বুঢ়া মায়ঙত পথ দুৰ্ঘটনা দুখন চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 4 জনকৈ লোক মায়ঙৰ নুনমাটি ৰাজ্যিক চিকিৎসালয়ৰ প্ৰাথমিক চিকিৎসা কৰাৰ অন্তত সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে আহতসকলক হোজাই জয়নগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আব্দুল গনি নামৰ এজন লোকৰ ঘৰত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ড সংঘটিত হৈছে নিমিষতে জ্বলি ছাই হৈছে 8-9 লাখ টকাৰ সামগ্ৰী কলিয়াবৰৰ বানপীড়িতক ৰাজ্য চৰকাৰে ক্ষতিপূৰণ দিলে 2017 বৰ্ষত হোৱা প্ৰলয়ংকাৰী বানত ক্ষতিগ্ৰস্ত পৰিয়ালে লাভ কৰিলে বান সাহাৰ্য বিগত কেইবাবছৰ ধৰি কিছু খেলিমেলিৰ বাবে বানপীড়িত লাভ কৰা নাছিল ক্ষতিপূৰণ ইতিমধ্যে কলিয়াবৰ বানপীড়িতৰ বিভিন্ন বেংক একাউণ্টত সোমাইছে ক্ষতিপূৰণৰ ধন অন্যত ৰাইজে মেৰামতি কৰিলে ঢেপাৰগাঁও কুমাজান পথ দীৰ্ঘদিন ধৰি যাতায়াতৰ সমস্যা জুৰুলা ঢেপাৰগাঁও ৰাইজে দিনে নিশাই শ্ৰমদান কৰি যাতায়াতৰ বাবে প্ৰায় 200 মিটাৰ দৈৰ্ঘ্যৰ পথটো নিৰ্মাণ কৰি উলিয়ালে উক্ত পথটো নিৰ্মাণ হোৱাৰ পাছতে উৎফুল্লিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ মৰাণৰ তিলৈজান কাছমাৰীত পথ হ'বৰো 6 মাৰ্চৰ নিশা তিলৈজান কাছমাৰীত এখন দোকানৰ ভিতৰত বিদ্যুৎস্পৃষ্ট হৈ দি 13 বছৰীয়া শিশুৰ কৰুণ মৃত্যু হোৱা ঘটনাক লৈ সাব্যস্ত কৰে প্ৰতিবাদ দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ বিপৰীতে আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়াৰহে অভিযোগ তেজপুৰৰ ঐতিহাসিক পকীত ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালৰ প্ৰতিমূৰ্তি উন্মোচন ভাস্কৰ বীৰেণ সিংহই নিৰ্মাণ কৰা ৰূপকৰ পূৰ্ণাবয় বঞ্জৰ প্ৰতিমূৰ্তি মুকলি কৰে জলসিঞ্চন মন্ত্ৰী অশোক সিংঘালে পশ্চিম গুৱাহাটী সমষ্টিৰ অন্তৰ্গত মালিগাঁৱৰ শংকৰপথ নিৰ্মাণৰ আধাৰশিলা স্থাপন বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন হৰণীয়ে স্থাপন কৰে আধাৰশিলা এই অনুষ্ঠানত উপস্থিত থাকে 12 নং ৱাৰ্ডৰ পৰিষদৰ সদস্য দীপাংকৰ বৈশ্য আই আই টি গুৱাহাটীত আৰম্ভ হৈছে 28 সংখ্যক বাৰ্ষিক বৰ্ণিল সমাৱেশ শনিবাৰে নিশা এই সমাৱেশত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰমান মালিকৰ সংগীতৰ মায়াজাল উপভোগ কৰিলে লক্ষাধিক দৰ্শকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 22 সংখ্যক দীক্ষান্ত সমাৰোহত ৰাজ্যৰ ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া উপস্থিত থাকে সমাৰোহত ডি লিটৰ ডিগ্ৰী বিশিষ্ট সাহিত্যিক ইমৰাণ শাহক প্ৰদান কৰা হয় লগতে ডি এছ চি ডিগ্ৰী প্ৰদান কৰা হৈছে ক্ষীৰাধৰ বৰুৱালৈ বৰপেটা আইন মহাবিদ্যালয়ৰ সোণালী জয়ন্তী 8 মাৰ্চৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত সোণালী জয়ন্তীৰ সামৰণি দিনটোত দেওবাৰে এখনি বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয় এই শোভাযাত্ৰাত বৰপেটাৰ সত্ৰীয়া সংস্কৃতিৰ লগতে বিভিন্ন সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনে কাজিৰঙালৈ আনিছে আহাৰ বতৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি যোৱাৰ পাছত কাজিৰঙা পৰ্যটন ক্ষেত্ৰখনত আৰু অধিক পৰ্যটক আগমনৰ আশা কৰিছে কাজিৰঙাৰ পৰ্যটন ব্যৱসায়ীসকলৰ লগতে সচেতন মহলে মুছলপুৰৰ অমৰাৱতী মিলনপুৰত গৰু ছাগলীৰ ওপৰত অমানসিক নিৰ্যাতন চলাইছে এটা পৰিয়ালে মথুৰ কলিতা আৰু বিজয় কলিতা নামৰ দুই ভাতৃয়ে অঞ্চলটোত দীৰ্ঘদিন ধৰি গৰু ছাগলীৰ ওপৰত অমানসিক অত্যাচাৰ চলাই অহাৰ অভিযোগ জিয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত পুনৰ এটা নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ হৈছে যোৰহাট বন বিভাগে স্থাপন কৰা পিঞ্জৰাত আবদ্ধ হ'ল আন এটা নাহৰ ফুটুকী কেইটামান দিনৰ পূৰ্বেও পিঞ্জৰাবদ্ধ কৰা হৈছিল আন এটা প্ৰকাণ্ড নাহৰ ফুটুকী জামুগুৰিহাটৰ খলিহামাৰীত ছাগলী পহু উদ্ধাৰ হৈছে ৰমা দেৱী নামৰ এগৰাকী মহিলাৰ পাকঘৰত সোমাই থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে এই ছাগলী পহুটো উদ্ধাৰ হোৱা পহুটো কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানত পুনৰ অঘটন সংঘটিত হৈছে পুনৰ পৰ্যটকৰ বাহনলৈ গড়ে চোঁচা লৈছে প্ৰায় 1 কিলোমিটাৰ পথ বাহনৰ পাছে পাছে খেদি আহিছে গড়টোৱে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনাটো অৱশ্যে কোনো হানি বিঘিনি নোহোৱাকৈ ৰক্ষা পৰিছে পৰ্যটকৰ দলটো চৰকাৰৰ হঠকাৰী সিদ্ধান্তত অস্তিত্বৰ সংকটত এতিয়া ভুগিছে ঐতিহাসিক যোৰহাট বিজ্ঞান মহাবিদ্যালয় যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ পৰা বিজ্ঞান শাখাটো বন্ধ কৰি দিব বিচাৰিছে চৰকাৰে যাৰ ফলত বিভিন্ন মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে
তামুলপুৰত ভাৰতীয় সেনাবাহিনীৰ ৰেলী অনুষ্ঠান ভাৰতীয় সেনাবাহিনীত নিয়োজিত হৈ শহীদ পৰিয়াল আৰু প্ৰাক্তন সৈনিকসকলক লৈ হামেশা আপনো কে সাথ মূল মন্ত্ৰৰে তেওঁবাৰে এই সমাৰোহ অনুষ্ঠিত কৰা হয় এই সমাৰোহত তেওঁলোকৰ ভৱিষ্যত দিশ সম্পৰ্কে গুৰুত্বপূৰ্ণ আলোচনা কৰা হয় সমগ্ৰ বিশ্ব খোজকাঢ়ি ভ্ৰমণ কৰাৰ লক্ষ্য লৈ 12খন দেশ খোজকাঢ়ি আহি ভাৰত পালেহি অষ্ট্ৰেলিয়াৰ ছেবাষ্টিয়ান হাও বিগত ডেৰ বছৰ ধৰি খোজকাঢ়ি এতিয়ালৈকে 11,000 কিলোমিটাৰ বাট কৰি পাই 13 নম্বৰ দেশ ভাৰতৰ অসমত উপস্থিত অষ্ট্ৰেলিয়াৰ ছেবাষ্টিয়ান হাও গছ থাকিলে মানুহ থাকিব এই বাৰ্তালৈ বিভিন্ন দেশলৈ চাইকেলেৰে ভ্ৰমণ তিতাবৰৰ নবীন চন্দ্ৰ দত্তৰ গছ সংৰক্ষণৰ বাবে প্ৰকৃতিপ্ৰেমী লোকজনে চাইকেলেৰে পৰিভ্ৰমণ কৰিছে ইখনৰ পাছত সিখন দেশ যোৰহাটৰ হোলোঙাপাৰত প্ৰধানমন্ত্ৰী মোদীয়ে জাতীয় বেৰ লাচিত বৰফুকনৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ পিছতে সোঁত বৈছে এতিয়া দৰ্শনাৰ্থী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত প্ৰায় 214 কোটি টকা ব্যয়েৰে উন্মোচন কৰা লাচিতৰ প্ৰতিমূৰ্তি চাবলৈ দিল্লী জয়পুৰ কলকাতাৰ পৰাও আহিছে দৰ্শনাৰ্থী বছৰজোৰা অপেক্ষাৰ অন্ত পেলাই 24-25 আৰু 26 মাৰ্চত সত্ৰ নগৰী বৰপেটাত অনুষ্ঠিত হ'ব শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ দৌল মহোৎসৱ উপলক্ষে সাংস্কৃতিক মঞ্চ বৰপেটাৰ উদ্যোগত 23 মাৰ্চত অনুষ্ঠিত হ'ব হোলী গীতৰ মহা আয়োজন শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱৰ উপলক্ষে বৰপেটাত হোলী গীতৰ মহা আয়োজন বৰ্ণিল বসন্তৰ মহা আয়োজনক লৈ বৰপেটাত সাংস্কৃতিক মঞ্চৰ সংবাদমেল এইবাৰ জনজাতীয় আৰু ভিন্ন ভাষাৰ হোলী গীতৰ দলে অংশ ল'ব শোভাযাত্ৰাত ঐতিহাসিক শিৱসাগৰৰ শিৱদৌল প্ৰাংগণত ছদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা এইবাৰ মহাশিৱৰাত্ৰি পূজাৰ লগত সংগতি ৰাখি কেইবাটাও সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰা হয় শনিবাৰৰ পৰা মৰিগাঁও জালুগুটিৰ শ্ৰী শ্ৰী পুৰুষোত্তম ঠাকুৰ আটা ক্ষেত্ৰত অনুষ্ঠিত হৈছে একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ সামৰণি মহোৎসৱ 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা এই মহোৎসৱত লক্ষাধিক ভকত বৈষ্ণৱৰ সমাগম ঘটে মৰিগাঁৱৰ আয়ুক্ত দেৱাশিষ শৰ্মাৰ কণ্ঠত উপমুক্তি পালে মদাৰ গছত উজ্বলি জ্বলিছে ফাগুনৰে ৰঙাজুই শীৰ্ষক গীতটি জাগীৰোডৰ সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ বাকৰিত গীতটি মুকলি কৰে অসম সৌৰভ বঁটা প্ৰাপক তিৱা লোকনৃত্য গুৰু নাদিৰাম দেউৰী বোকাজানৰ হৰিয়জান ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজিত হৈছে ৰাজ্যিক ভিত্তিত খেল মহাৰণৰ ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলত গোৱালপাৰা জিলাক 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি বিজয়ী খিতাপ অৰ্জন কৰিলে কাৰ্বি আংলং জিলাই ইয়াৰে সৈতে দুটো সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাতৰি আগবঢ়ায়